নমস্কাৰ মই ৰঞ্জন হাজৰিকাই টাইম ইতলৈ স্বাগতম জনাইছো পূজাৰ পূৰ্বে এই যি উৰণীয়া হেতুখন মুকলি কৰি দিয়া হ'ব আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণাৰ পিছতে আচলতে তীব্ৰ গতিত কাম চলি আছে দিন ৰাতি একাকাৰ কৰি জোৰত উৰণীয়া হেতু আছে উৰণীয়া হেতুত তীব্ৰ গতিত কাম চলি আছে আৰু আমি প্ৰথম ভাগত উপস্থিত আছোঁ আৰু প্ৰথম ভাগৰ পৰাই আমি টাইম ইতৰ দৰ্শকসকলক দৃষ্টান্ত দেখুৱাই প্ৰথম ভাগৰ পৰাই আমি টাইম ইতৰ দৰ্শকসকলক লৈ উপস্থিত হৈছোঁ আমি জোৰত যি উৰণীয়া হেতু আছে উৰণীয়া হেতুৰ মাজভাগত উপস্থিত হৈছোঁ গুৱাহাটী কমাৰ্চ কলেজৰ পৰা যি কমাৰ্চ কলেজৰ যি ৰোড আছে সেই ৰোডেৰে ইপিনে আহিব লাগিব আৰু এই এইখিনি হৈছে মাজভাগ আৰু তীব্ৰ গতিত কাম চলি আছে যিহেতু পূজাৰ পূৰ্বে এই কাম আচলতে পূজাৰ পূৰ্বে মুকলি কৰা হ'ব 18 অক্টোবৰত এই যি জোৰত উৰণীয়া হেতু আছে উৰণীয়া হেতু মুকলি কৰা হ'ব ডক্টৰ হিমন্ত বিশ্ব ঘোষণা কৰাৰ পিছতে দিন ৰাতি একাকাৰ কৰি কাম কৰা দেখা গৈছে যিসকল কৰ্মচাৰী আছে কাৰেণ্টৰ পৰা ৰাজমিস্ত্ৰীৰ ৰঙৰ পৰা চিত্ৰকাৰসকলেও ইয়াত চিত্ৰ অংকন কৰা দেখা গৈছে আৰু এইটো হৈছে ইয়াৰে যি মাজভাগত গুৱাহাটী কমাৰ্চ কলেজৰ পৰা আহি উপস্থিত হৈ আপোনালোকে এইফালেৰে যাব পাৰিব গীতানগৰ নাৰিকল বস্তি আৰু যি গীতানগৰ থানা আছে মঠগৰীয়া VIP ৰোড যাব পাৰিব আৰু আমি দেখুৱাই গৈছোঁ সমান্তৰালভাৱে এয়া হৈছে এইফালেৰে আপোনালোকে যাবলৈ পাৰিব গণেশগুৰিলৈ যদি যাবলৈ খোজে আপোনালোকে পোনে পোনে যাব লাগিব এইফালে আচলতে আপোনাৰ যান বাহন বাহনখন এইপিনে যাব লাগিব এতিয়া কাম চলিছে প্ৰথম কথা দিনৰ ভাগততো আমাৰ কাম কৰিবলৈ অকণমান অসুবিধা হয় দিনত যিহেতু যথেষ্ট ৰ'দ থাকে তো আমি কাম কৰিছোঁ ধৰক সন্ধিয়া 4টা বজাৰ পৰা একদম ৰাতিপুৱা 4টা বজালৈকে মোটামুটি ধৰক 15 ঘণ্টা 16 ঘণ্টা ধৰি পেলাই আমি কাম কৰি আহিছোঁ আৰু ৰাতিটো কাম কৰা ৰাতি আমি ইয়াত কাম কৰিছোঁ আমাৰ খোৱা লোৱাৰ ব্যৱস্থা আমি ব্ৰিজৰ ওপৰতে কৰি লৈছোঁ এইখিনি ল'ৰা আছে গোটেইখিনি ল'ৰা আছে যিমানখিনি ল'ৰা আছে আমি ধুনীয়াকৈ মিট মাত কৰি পেলাই 3টা গ্ৰুপে ইয়াতে কাম কৰি আছে তো 3টা গ্ৰুপৰ মাজত মিলা প্ৰীতি আছে ইয়াৰে কনষ্ট্ৰাকশ্যনৰ মানুহৰ লগত মিলা প্ৰীতি আছে যি সুবিধা অসুবিধা হৈছে আমি তেওঁলোকক জনাইছোঁ যি আমাক দৰকাৰ হৈছে আমি তেওঁলোকৰ পৰা আমি সেইখিনি বস্তু পাইছোঁ ভাল লাগিছে কামখিনি কৰি পেলাই ইয়াতে ৰামধেনু দেখিছোঁ আমি ঈগল চৰাই দেখিছোঁ তলতো বহুতো চৰাই দেখিছোঁ এতিয়া যিখিনি থলুৱা চৰাই চিৰিকটি আছে সেইখিনি লৈ পেলাই বিশেষকৈ কাম কৰা গৈছে আৰু সেইটো আমি লাৰ্জ স্কেলত ডিপিক্ট কৰিছোঁ তাৰমানে যিহেতু সৰুকৈ কামখিনি কৰিলে মানুহে বুজাটো অসুবিধা হয় আমি তাত চৰাই চিৰিকটিখিনিৰ নামখিনিও আমি লিখি দিয়া যাব যি যি কাম হৈছে তাত আমি ধুনীয়াকৈ আমি নামো লিখি দিম আৰু ডাঙৰ স্কেলত হৈছে পিলাৰখিনিত কামখিনি হোৱাই যথেষ্ট ভাল হৈছে মানুহে এটা নতুন ৰিভলিউশ্যন এটা পাব আৰু তাৰমানে আৰ্টৰ ক্ষেত্ৰত আৰু পাব্লিক আৰ্টৰ ক্ষেত্ৰত ষ্ট্ৰীট আৰ্টৰ ক্ষেত্ৰত যথেষ্টখিনি ভাল কাম দেখা পাব আৰু আৰু জোৰত উৰণীয়া হেতুৰ যি কাৰেণ্টৰ ব্যৱস্থা যি ইয়াত যিসমূহ লাইট লগোৱা হ'ব ইয়াৰে এই কাৰেণ্টৰ কানেকশ্যন দিয়া হৈছে পাইপলাইন কৰিব বেছিদিন হোৱা নাই এমাহমান হ'ল আৰু এমাহত তেনেকৈ ট্ৰেফিক চেফিক জাম নোহোৱাকৈ এইখন এইখন বনোৱা গৈছে গাড়ীখনেৰে তলত নামি পেলাই এনেকৈ কাম কৰি আছে আৰু তলত নামি আছে ওপৰৰ পৰা তলত নামি আছে মানুহ কিন্তু যাতায়াতৰ কোনো যানজঁট হোৱা নাই কোনো যানজঁট নোহোৱাকৈ এনেকৈ কৰি আছোঁ মানে কি আপোনাৰ এইখন ট্ৰলিখন বনোৱা গৈছে এইখনেৰে আমি ঠেলি ঠেলি কাম কৰি আছোঁ আৰু তলত কিমানজন আছে দুজন আছে দুজন তাত উঠি আছে আৰু আমি 3জনে ইয়াৰ পৰা পাইপ চাইপ দি আছোঁ আৰু এনেকৈ কেনেকৈ পানীবিলাক কেনেকৈ যাব ওপৰৰ পৰা এইবিলাক ডেন স্পটবিলাক আছে ন স্পটবিলাকেৰে পানী যায় গৈ পেলাই একদম ৰাস্তাত কোনো যাতে গাড়ী চাৰিৰ ওপৰত নপৰে তাৰ কাৰণে আমি পাইপলাইন পচেৰি নমাই পেলাই এনেকৈ দিয়া গৈছে হয় কেতিয়া সম্পূৰ্ণ হ'ব এই কাম সম্পূৰ্ণ মানে আমাৰ অহাকালিলৈকে সম্পূৰ্ণ হৈ যাব